नमस्कार एटा ভাল খবৰ লৈ আহিছো। নতুন সিম কার্ডৰ বাবে আপুনি যাব নালাগে দোকানলৈ। ঘৰতে বহি পাব নতুন সিম কার্ড আৰু ঘৰতে হ'ব ভেৰিফিকেশ্বন আৰু ডেলিভাৰী। ভাৰত চৰকাৰে ইতিমধ্যে প্ৰস্তুত কৰিছে ড্ৰাফ্ট আৰু সেই গুৰুত্বপূৰ্ণ খবৰটো আমি আপোনালোকক জনাই আছো। নতুন সিম কার্ডৰ বাবে আপুনি যাব নালাগে দোকানলৈ আৰু ঘৰতে বহি পাব নতুন সিম কার্ড। গ্ৰাহকসকলে ঘৰতে বহি নতুন সিম কার্ড লাভ কৰিব আৰু ঘৰতে হ'ব ভেৰিফিকেশ্বন আৰু ডেলিভাৰী। ভাৰত চৰকাৰে ইতিমধ্যে প্ৰস্তুত কৰিছে ড্ৰাফ্ট। এপ আৰু অটিপিৰ জৰিয়তে হ'ব ভেৰিফিকেশ্বন প্ৰক্ৰিয়া। কৰোনা সংকটৰ বাবে চিন্তা চৰ্চা কৰিছে দূৰ সংযোগ বিভাগে। আৰু যিহেতু ভাৰতত কৰোনা ভাইৰাছে এক ভয়াৱহ ৰূপ ধাৰণ কৰিছে আৰু এই বাতৰি প্ৰকাশ পাইছে ৰাষ্ট্ৰীয় সংবাদ মাধ্যম এবিপি নিউজত। করোনা ভাইরাসে ভারতত মহামারী রূপ ধারণ করেছে। ইতিমধ্যে ভারতত আক্রান্ত হয়েছে 20,91,416 জনক লোক আর ইতিমধ্যে মৃত্যু হয়েছে 42,617 জনক লোকর। তার প্রতি লক্ষ্য রাখি দূর সংযোগ বিভাগে চিন্তা চর্চা করেছে আর ভারত সরকারেও এক ড্রাফ্ট প্রস্তুত করা বলে জানিও পড়া গৈছে। এতিয়া গ্রাহক সকলে ঘরতে বহি লাভ করব সিম কার্ড। সিম কার্ডর বাবে আপনি দোকানলৈ যাব নালাগে, ঘরতেই হব ডেলিভারি আর ভেরিফিকেশন। এপ আর অটিপির জড়িয়ে হব ভেরিফিকেশন আর করোনা সংকটের বাবে চিন্তা চর্চা করা বলে জানিও পড়া গেছে। যেহেতু ভারতত ভয়াবহভাবে বৃদ্ধি হয়েছে করোনার গণসংক্রমণ আর তার প্রতি লক্ষ্য রাখি এই সিদ্ধান্ত গ্রহণ করা হয়েছে। গ্রাহক সকলে সিম কার্ডর বাবে দোকানলৈ যাব নালাগে, ঘরতেই লাভ করব, ঘরতেই সিম কার্ডর ডেলিভারি হব আর ভেরিফিকেশনও ঘরতেই হব। এপ আর অটিপির জড়িয়ে ভেরিফিকেশন হব আর গ্রাহকসকলৰ বাবে সুখবৰ আহিছে। আৰু জানিব পৰা মতে ইতিমধ্যে ভাৰত চৰকাৰে প্ৰস্তুত কৰিছে ড্ৰাফ্ট আৰু এই বাতৰি প্ৰকাশ পাইছে ৰাষ্ট্ৰীয় সংবাদ মাধ্যম এবিপি নিউজত। যিহেতু কৰোনা ভাইৰাছে ভয়াৱহ ৰূপ ধাৰণ কৰিছে, ভাৰতত আক্ৰান্তৰ সংখ্যা ভয়াৱহভাৱে বৃদ্ধি হৈছে আৰু ইতিমধ্যে ভাৰতত মুঠ আক্ৰান্তৰ সংখ্যা হৈছে 20,91,416 জনকৈ লোক আৰু ইয়াৰ বিপৰীতে কৰোনা ভাইৰাছত আক্ৰান্ত হৈ মৃত্যু হৈছে 42,617 জনকৈ লোকৰ। আৰু ভাৰতত কৰোনাৰ এই ভয়াৱহ গণসংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰা বুলি জানিব পৰা গৈছে। অতি শীঘ্ৰে গ্ৰাহকসকলে ঘৰতেই বহি লাভ কৰিব সিম কাৰ্ড আৰু সিম কাৰ্ডৰ বাবে দোকানলৈ যাব নালাগিব, ঘৰতেই হ'ব ডেলিভাৰী আৰু ভেৰিফিকেশ্যন। এপ আৰু অটিপিৰ জৰিয়তে হ'ব ভেৰিফিকেশ্যন।